ৰাইজে গান্ধীৰ ধন ভাঙি নিৰ্মাণ কৰা 146 ফুট দৈৰ্ঘ্যৰ দলংখন অৱশেষত মুকলি কৰা হ'ল। বেলচিৰি নৈৰ ওপৰত ৰাইজে আশাৰে নিৰ্মাণ কৰা দলংখন মাংগলিক অনুষ্ঠানৰ মাজেৰে কোনো ৰাজনৈতিক নেতা নোহোৱাকৈ উদ্বোধন কৰিলে ৰাইজে। ঢেকীয়াজুলি সমষ্টিত ৰাইজে আকৌ এবাৰ প্ৰমাণ কৰিলে যে ৰাইজেই ৰজা। চাওঁ আহক আমাৰ এক প্ৰতিবেদন। উন্নয়নৰ ফুলজাৰি মৰা বিধায়ক অশোক সিংঘলৰ ঢেকীয়াজুলি সমষ্টিত উন্নয়নৰ বিপৰীত ছবি। চৰকাৰী পথ নিৰ্মাণত ব্যাপক দুৰ্নীতি অনিয়ম সংঘটিত হৈ অহা ঢেকীয়াজুলি বিধানসভা সমষ্টিত ৰাইজে নখ জোকাৰিলে নৈ বৈ যায় সেই কথাষাৰ পুনৰবাৰ প্ৰতিপন্ন কৰিলে সমষ্টিটোৰ মিছামাৰীৰ ননকে বেলখিৰি গাঁৱৰ ৰাইজে। ৰাইজে গাঁঠিৰ ধন ভাঙি আৰু শ্ৰমদানেৰে নিৰ্মাণ কৰা এখন বাঁহৰ দলং অৱশেষত সম্পূৰ্ণ হৈ উঠিল। দলংখনৰ শুভ উদ্বোধন কৰিলে ৰাইজে। বিগত 3 মাহ ধৰি বেলখিৰি গাঁৱৰ ৰাইজে বেলখিৰি নদীৰ ওপৰত নিৰ্মাণ কৰা 146 ফুট দৈৰ্ঘ্য আৰু 8 ফুট বহল দলংখন মাংগলিক অনুষ্ঠানৰ মাজেৰে শুভ উদ্বোধন কৰে সমাজ সেৱক শৈলেন্দ্ৰ নাৰ্জাৰীয়ে। ৰাইজে ঘৰে ঘৰে বাঁহ সংগ্ৰহ কৰি প্ৰায় 75,000 টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰি উলিওৱা বাঁহৰ দলংখনৰ দুয়োমূৰে কলগছ পুতি ধূপ ধূনা চাকি বন্তি জ্বলাই নৈবদ্য আগবঢ়াই আয়তীৰ উৰুলি ধ্বনিৰ মাজেৰে দলংখন যাতায়াতৰ বাবে আনুষ্ঠানিকভাৱে মুকলি হোৱাৰ পিছতে বৃহত্তৰ অঞ্চলৰ ৰাইজে স্বস্তিৰ নিশ্বাস পেলায়। দেশে স্বাধীনতা লাভ কৰা প্ৰায় 72 বছৰ অতিক্ৰম কৰাৰ পিছতো ৰাইজৰ যাতায়াতৰ ক্ষেত্ৰত উপযোগী হোৱাকৈ বেলখিৰি নদীৰ ওপৰত এখন পকী দলং নিৰ্মাণ নোহোৱাত প্ৰায় 20খনৰো অধিক গাঁৱৰ ৰাইজৰ লগতে ছাত্ৰ ছাত্ৰীসকলে যমৰ যাতনা ভোগ কৰি আহিছিল। উল্লেখ্য যে ৰাইজে যি ঠাইত বাঁহৰ দলংখন নিৰ্মাণ কৰিছে তাৰ নিচেই কাষতে এখন ৰেলৱে বিভাগৰ লোহাৰ দলং আছে। বিভাগটোৱে বেলখিৰি নদীৰ ওপৰত নিৰ্মাণ কৰা 275 নম্বৰৰ দলংখনৰ ওপৰেদি ৰাইজে বছৰৰ পাছত বছৰ ধৰি মৰণক শৰণ কৰি অহা যোৱা কৰি আহিছিল। ব্ৰডগজ ৰেলপথছোৱাৰ নদীখনৰ ওপৰত থকা দলংখনৰ ওপৰেদি ৰাইজে যাতায়াত কৰাৰ সময়ত দ্ৰুতগতিত অহা ৰেলৰ খুন্দাত এতিয়ালৈকে 15জনৰ অধিক লোকৰ মৃত্যু ঘটিছে। যোগাযোগৰ ক্ষেত্ৰত বিকল্প ব্যৱস্থা নথকাত উপায়বিহীন হৈ ৰাইজ আৰু ছাত্ৰ ছাত্ৰীসকলে মৰণক শৰণ কৰি ৰেলৱে দলংখনৰ ওপৰেদি অহা যোৱা কৰি আহিছিল। ননকে বেলখিৰি গাঁৱৰ ৰাইজে বাঁহৰ দলংখন নিৰ্মাণ কৰাত পৰ্যাপ্তভাৱে এটি জ্বলন্ত সমস্যাৰ পৰা পৰিত্ৰাণ পাইছে। কিন্তু ৰাইজৰ এটা দীৰ্ঘদিনীয়া সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত চৰকাৰৰ জনপ্ৰতিনিধি তথা স্থানীয় বিধায়ক অশোক সিংঘলে কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ উত্থাপিত হৈছে। সেয়া যি কি নহওক, ৰাইজে নিৰ্মাণ কৰা দলংখন শুভ উদ্বোধনৰ প্ৰাক্ষণত এক উখল মাখল পৰিৱেশে বিৰাজ কৰে। দলংখন চাবলৈ অঞ্চলটোৰ আবাল বৃদ্ধা বনিতা ভিৰ কৰি তোলা পৰিলক্ষিত হয়। ৰাইজৰ সহযোগত অশেষ কষ্ট কৰি আমি কাঠ আৰু বাঁহেৰে বেলচিৰি নদীৰ ৰেলৱে ব্ৰিজৰ তলতেই এই দলংখন আমি নিৰ্মাণ কৰি 3 মাহৰ অন্তত আজি মুকলি কৰিবলৈ ওলাইছোঁ। মুকলি হ'ল ইতিমধ্যে। আমাৰ এই অনুষ্ঠানটি আজি হয়তো আমাৰ চিৰস্মৰণীয় হৈ ৰ'ব। আমি এনেকুৱা এখন ব্যৱস্থা বা এটা ব্যৱস্থা কৰিলোঁ যি ব্যৱস্থাৰ দ্বাৰা আমাৰ এই দুখীয়া নিচলা ৰাইজৰ বহু সাধাৰণ লোক উপকৃত হ'ব পাৰিব, তাৰোপৰি বহুতৰে প্ৰাণ ৰক্ষা পৰিব। যিহেতু ওপৰৰ যিখন দলং আছে, ৰেলৰ দলং আছে, সেইখনত পাৰ হওঁতে বহুত মানুহ দুৰ্ঘটনাগ্ৰস্ত হৈছে, বহুতৰ প্ৰাণহানি হৈছে। গতিকে আমি এইখন আজি মুকলি কৰিব পাই যথেষ্ট সুখী হৈছোঁ। ব্যুৰো ৰিপৰ্ট, অগ্নিময় নিউজ।